জুবিন গাৰ্গৰ মৃত্যুৰ ৰহস্য ইয়াতেই যেন জল জল পথ পথ জুবিন দাই কৈছিল দীঘলী পুখুৰীৰ গছ কটাৰ পিছত মোক কাটি দিলেই হলবোৰ এই মন্তব্যৰ পাছতেই চলিছিল নেকি জুবিন দাক হত্যা কৰাৰ পৰিকল্পনা নহলে কিয় জুবিন দাৰ মৃত্যুৰ পিছত দীঘলী পুখুৰীৰ গছ কটাৰ প্ৰতিবাদ কৰিবলৈ গৈ আটক হবলগীয়া হৈছিল গছ কটাৰ বিৰোধিতা কৰাই কাল আছিল নেকি জুবিন গাৰ্গৰ বাবে নহলে কিয় জুবিন গাৰ্গৰ সপোন ঘড়ীৰে মোহাৰি দীঘলী পুখুৰীৰ গছ কাটি পেলাইছিল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে প্ৰতিজ্ঞাবদ্ধ হৈছিল যে জুবিন গাৰ্গৰ হত্যা কৰি হলেও দীঘলী পুখুৰীৰ গছ কাটিম বুলি নহলে কিয় জুবিন গাৰ মৃত্যুৰ এটা সপ্তাহ পাৰ নহওঁতে কাটি পেলাইছিল দীঘলী পুখুৰীৰ গছ এই বাতৰিত থকা চৰকাৰ বিৰোধী শব্দবোৰ পূৰ্বৰ এই বাতৰি কমেণ্টৰ পৰা তুলি ধৰা হৈছে এইটো ভুল কথা এইটো ভুল এইটো ভুল এইটো ভুল এইটো বাৰে বাৰে ভুল মই নাজানো কি কৈছো গছ থাকিলে চৰাই আহিব যদি গছ নাথাকে ফ্লাইঅভাৰ চৰাই নাহে এতিয়া মোৰ ষ্টুডিঅ'তে চাব এইটো উদাহৰণ তাত ৰাতিপুৱা কাউৰী শালিকা কপৌ চুটি শাল্কি ঘনচিৰিকা মোৰ এনে কাণৰ কাষেদি পাৰ হৈ যায় এতিয়া বাদুলি আহিছে ৰাতি কাৰণ মই জেমাইকেন চিৰাই ৰুই দিলোঁ এতিয়া ৰাতি চব বাদুলিবিলাক আহে মোক পতাই নিদিয়ে মানে মই কোন জুবিন গাৰ্গ তাতে আহে কিন্তু মই তাত সেইকাৰণে লাইট দিয়া নাই লাইট দিলে তাহাঁতি গুচি যাব চ' দিজ আৰ লাইক ভেৰি চাইণ্টিফিক থিংচ ইউ লাভ টু ন' উইট চাইণ্টিফিকেলি ফ্ৰম এ ব্ৰেইনছ প্ৰথম কথা ফ্ৰম এ ব্ৰেইনছ ইটছ এনেই আৰু গছজোপা ৰুলোঁ তাক কাটি দিলোঁ ইটছ নট চাইণ্টিফিক ক'ত গছ কাটিছোঁ ক'ত কেনেকৈ কি কৰিছোঁ এইটো চাব লাগিব এইটো মইতো বত্ৰিছখন দেৰি ঘূৰিছোতো থাৰ্টি টু ফুৰিছ আইভ চেইন দা কোনে কেনে কাম কৰে